আসাম চি ডব্লিউ এক্সামটো অন্য পৰীক্ষাসমূহতকৈ এইটো পাছ কৰিবৰ কাৰণে বহুতখিনি ইজি হয়। কিয় হয় এই গোটেইখিনি বস্তু মই এই ভিডিঅ'টোত আজি ডিছকাছ কৰিম। হেল্ল' ষ্টুডেণ্টছ, আজি মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আসাম চি ডব্লিউৰ ওপৰত। আসাম চি ডব্লিউ এক্সামটো অন্য পৰীক্ষাসমূহতকৈ এইটো পাছ কৰিবৰ কাৰণে বহুতখিনি ইজি হয়। কিয় হয় এই গোটেইখিনি বস্তু মই এই ভিডিঅ'টোত আজি ডিছকাছ কৰিম। চ' ষ্টুডেণ্টসকলে এই ভিডিঅ'টো কমপ্লিট তোমালোকে চাই লোৱা। চ' এইটো ক্লাছ টুৱেলভত ছায়েন্সত যিসকলে অলৰেডি গমেই পোৱা তোমালোকে ছায়েন্স বেকগ্ৰাউণ্ডৰ হ'ব লাগিব। তোমালোকে ক্লাছ টুৱেলভত তোমালোকে ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথছ ছাবজেক্টটো তোমালোকৰ থাকিবই লাগিব। এতিয়া আসাম চি ডব্লিউ তোমালোকৰ আছটোৱে কণ্ডাক্ট কৰে। আছটো মানে হৈছে আসাম ছায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটি, তোমালোকৰ জালুকবাৰীত আছে। এতিয়া ইয়াৰ পৰা তোমালোকে পাছ কৰিলে ক'ত ক'ত ছিট পাবা? চ' ইয়াৰ পৰা আসাম চি ডব্লিউ যদি পাছ কৰিব পাৰা, অসমৰ যিকেইখন ইঞ্জিনিয়াৰিং কলেজ, আসাম ইঞ্জিনিয়াৰিং কলেজ আমাৰ জালুকবাৰীত আছে গুৱাহাটীৰ, লগতে যোৰহাট ইঞ্জিনিয়াৰিং কলেজ বা বিনেশ্বৰ ব্ৰহ্ম বা তোমাৰ বাকী যিখিনি তোমালোকৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিবোৰ তোমালোকৰ বিটেক প্ৰগ্ৰেম আছে বা ইঞ্জিনিয়াৰিং কলেজ আছে, গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰতো আছে, তাৰপিছত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰতো আছে, এই গোটেইবোৰত তোমালোকৰ আসাম চি ডব্লিউ পৰা এডমিশ্যনটো হয়। কোকৰাঝাৰৰ চি আই টি, এই গোটেইসমূহতে তোমালোকৰ আসাম চি ডব্লিউৰ পৰা তোমালোকৰ এডমিশ্যন হয়। এতিয়া তোমালোকৰ এক্সাম তোমালোকৰ অনলাইন এপ্লিকেশ্যনটো বৰ্তমান চলি আছে আৰু এইটোৰ লাষ্ট ডেট আছে তোমালোকৰ 3rd April, এপ্ৰিলৰ 3 তাৰিখলৈকে, তোমালোকৰ 2024ৰ এপ্ৰিলৰ 3 তাৰিখলৈকে তোমালোকৰ লাষ্ট ডেট আছে। চ' তোমালোকে লাষ্ট ডেটলৈকে বাট নাচাবা, আগতেই তোমালোকে এপ্লাইটো কৰি দিবা। আৰু তোমালোকৰ এবাৰ যিটো ডেট অফ এক্সামিনেশ্যন দিছে, জুনৰ 2 তাৰিখে দিছে। মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ নেক্সটৰ ওপৰত, সেইটো আছে জুনৰ 30 তাৰিখে। এইটো পৰীক্ষা আছে তোমালোকৰ আসাম চি ডব্লিউ আছে জুনৰ 2 তাৰিখে। গতিকে তোমালোকৰ এতিয়া হাতত এপ্ৰিল মাহটো আছে, মে' মাহটো আছে, গতিকে তোমালোকে এইখিনি সময়ৰ ভিতৰতে ভালদৰে প্ৰিপেৰেশ্যন কৰি ল'লে, তোমালোকে এই দুটা মাহত যদি ভালদৰে পঢ়া শুনা কৰা, তোমালোকৰ বহুতকেইটা পৰীক্ষা একেবাৰতে তোমালোকৰ ভালদৰে দিবলৈ পাৰিবা। এতিয়া তোমালোকৰ যিটো ৰিজাল্ট ডিক্লেৰেশ্যন ডেট দিব, সেইটো তোমালোকৰ যেতিয়া তোমালোকৰ যোনদিনা এক্সামটো হ'ব তাৰ পৰা 10 দিনমানৰ ভিতৰত ৰিজাল্ট ডিক্লেৰেশ্যন হৈ যায়। এতিয়া তোমালোকক কি কি ছাবজেক্ট তোমালোকক লাগিব? তোমালোকক লাগিব ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথমেটিক্স। প্ৰতিটো পাৰ্টৰ পৰা তোমালোকৰ থাকিব 40টাকৈ কুৱেশ্যন, তাৰমানে থাকিব তোমালোকৰ 120টা কুৱেশ্যন, ঠিক আছে? আৰু এটা এটা কুৱেশ্যনত তোমালোকৰ থাকিব 4 মাৰ্কছকৈ, আৰু এটা এটা যদি তোমালোকৰ মাইনাছ যায়, মানে ৰং আনচাৰৰ কাৰণে, তোমালোকৰ -1 ডিডাক্ট হ'ব। এতিয়া ইয়াৰ এলিজিবিলিটিৰ বিষয়ে যদি ক'বলৈ যাওঁ, আমাৰ এলিজিবিলিটি তোমাৰ কি কি লাগিব, তোমালোকৰ ক্লাছ টুৱেলভত তোমালোকৰ মিনিমাম 45% মাৰ্ক থাকিবই লাগিব, ঠিক আছে? ইয়াৰ যিটো এক্সাম চেণ্টাৰ, এক্সাম চেণ্টাৰ ক'ত ক'ত দিয়ে? অসমৰ শিলচৰ, বঙাইগাঁও, নলবাৰী, তাৰপিছত দিয়ে তোমালোকৰ লখিমপুৰ, গুৱাহাটী, তেজপুৰ, নগাঁও, যোৰহাট আৰু ডিব্ৰুগড়। এতিয়া ইয়াৰে এজ লিমিটৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ, এজ লিমিট কিমান বাৰু? মিনিমাম তোমালোকৰ 17 বছৰ হ'বই লাগিব, আৰু যিটো আপাৰ এজ লিমিট সেইটো তোমালোকৰ লাগিব 21 ইয়াৰ্ছ। কিমান তাৰিখৰ ভিতৰত হ'ব লাগিব? সেইটো 1 আগষ্ট 2024, তাৰমানে 2024 চন, এইটো এই বছৰৰে তোমালোকৰ 1 আগষ্টলৈকে তোমালোকৰ মানে 17ৰ পৰা তোমালোকৰ 21 বছৰ বিষয়ৰ ভিতৰত থাকিব লাগিব। আৰু যিসকল ষ্টুডেণ্ট BSc কৰি পেলাই এই এক্সামটো দিয়ে, তেওঁলোকৰ কাৰণে 1 বছৰ ৰিলেক্সেশ্যন আছে, তেওঁলোকে 22 ইয়াৰ্ছলৈকে, মানে 22 বছৰলৈকে এক্সামটো দিবই লাগিব। এটা খুব ইম্পৰ্টেণ্ট তোমালোকৰ এলিজিবিলিটিত ক্ৰাইটেৰিয়া এটা পইণ্ট আছে তোমালোকৰ, কেণ্ডিডেট মাষ্ট পাছ দ্য কোৱালিফাইং এক্সামিনেশ্যন ইন ছিংগল ছিটিং উইদাউট এনি গ্ৰেচ মাৰ্ক ইন দি মেণ্ডেটৰী অফ দ্য ৰিলিভেণ্ট ছাবজেক্ট। তাৰমানে যিসকল ষ্টুডেণ্টে ক্লাছ টুৱেলভত গ্ৰেচ মাৰ্ক লৈ পেলাই পাছ কৰিছে, সেইসকল ষ্টুডেণ্টে এই পৰীক্ষাটো দিব নোৱাৰিব। এই পৰীক্ষাটো দিবৰ কাৰণে ছিংগল ছিটিং, তাৰমানে এবাৰতে তোমালোকে পাছ কৰি যাবই লাগিব। লাগিলে মাৰ্ক কমেই পোৱা, 45% মাৰ্ক পালেও, ধৰা 45% মানে কিমান এটা ছেকেণ্ড ডিভিজনৰ মাৰ্ক, 45% মাৰ্ক থাকিলেও তোমালোকে পৰীক্ষাটো দিব পাৰিবা। কিন্তু তোমালোকৰ যদি গ্ৰেচ মাৰ্ক লৈ পেলাই পাছ কৰিছা ক্লাছ টুৱেলভত, তেতিয়াহ'লে তোমালোকে এই পৰীক্ষাটোত এপিয়াৰ কৰিব নোৱাৰিবা। আৰু বাকী 45% মাৰ্কটোত তোমালোকৰ মানে এপ্লাই কৰিবৰ কাৰণে, ঠিক আছে? আৰু 40% মাৰ্ক তোমালোকৰ যিখিনি ৰিজাৰ্ভ কেটেগৰী ষ্টুডেণ্ট, সেইখিনিৰ কাৰণে তোমালোকৰ এইটো আছে। তাৰপিছত ইয়াৰে যিটো অনলাইন এপ্লিকেশ্যন ফিজ, সেইটো হৈছে তোমালোকৰ 1100 ৰুপিজ, এইটো ৱেবছাইটত ধুনীয়াকৈ দিয়েই দিছে। তাৰপিছত তোমালোকৰ, এতিয়া মই প্ৰথমতে যিহেতু কৈছিলোঁ এই পৰীক্ষাটো পাছ কৰিবৰ কাৰণে অন্য পৰীক্ষাবোৰতকৈ কম্পেৰিটিভলি ইজি, এইটো কিহৰ কাৰণে ক'লোঁ এতিয়া চোৱা তোমালোকে। মই যদি এটা কেমেষ্ট্ৰি ভাষাত যদি ক'বলৈ যাওঁ, কেমেষ্ট্ৰি ইন দি টাৰ্মছত,
তোমালোকৰ 11-12 এই পৰীক্ষাটো পাছ কৰিব কাৰণে ইয়াতে তোমালোকৰ খুব বেছি মানে কনচেপচুৱেল কুৱেশ্যন বহুত বেছি নাহে। তোমালোকে নিটৰ পৰীক্ষা বা যিবোৰ পৰীক্ষাৰ কাৰণে তোমালোকে জেনেৰেলি খুব টাফ লেভেলত প্ৰিপেৰেশ্যন কৰা যায় বা কুৱেশ্যন পেপাৰখন কনচেপচুৱেল হয় বা বহুতখিনি প্ৰিপেৰেশ্যন লাগে, তেনেকুৱা বহুত বেছি তোমাৰ প্ৰিপেৰেশ্যন এই আসাম চি ডাবলিত লাগিব, কিন্তু সেইটো লেভেলৰ নালাগে। কিয় নালাগে? কাৰণ ইয়াতে কমপ্লিট NCERTৰ যিকেইখন কিতাপ হয় তোমালোকৰ ক্লাছ 11 আৰু 12ৰ, সেইকেইখন তোমালোকে খুব ভালদৰে খৰচি মাৰি পেলাই পঢ়ি যাব লাগিব। যদি খৰচি মাৰি পেলাই ভালদৰে তোমালোকে পঢ়ি গৈছা পৰীক্ষাটো, তোমালোকে একদম ধুনীয়াকৈ পাছ কৰি যাব পাৰিব। মই কুৱেশ্যন পেপাৰবোৰ চাইছোঁ তোমালোকৰ ক্লাছ 12ৰ, ধৰা তোমালোকৰ কেমিকেল বণ্ডিং, তাৰপৰা তোমালোকৰ একদম ইজি ইজি চেপ্টাৰ আহিছে, তোমাৰ মলিকুলাৰ ষ্ট্ৰাকচাৰটো দি দিয়ে, তাৰপৰা তোমালোকৰ SP3 হাইব্ৰিডাইজেশ্যন, এইবোৰ বস্তু একদম ইজি ইজি বস্তুবোৰ, আকৌ মলিকুলাৰ শ্বেপ সোধে, বা তোমালোকৰ যিখিনি নৰ্মেল কুৱেশ্যনছ সেইখিনি কুৱেশ্যনছ তোমালোকৰ ইয়াতে থাকে। গতিকে তোমালোকে ইজিলি পৰীক্ষাটো ভালদৰে দিবলৈ পাৰিবা। ঠিক আছে, এতিয়া এইটো যেতিয়া এপ্লাই কৰিব যাবা, এপ্লাই কৰোঁতে তোমালোকক কি কৰিব লাগিব, তাতে তোমালোকে ফাৰ্ষ্টত যিটো আষ্টোৰ যিটো ৱেবছাইট, আষ্টোৰ ৱেবছাইটত যাবা, গৈ পেলাই তাতে তোমালোকে আসাম CEEৰ পেজখন দেখাই পাবা। ঠিক আছে, তাতে যাবা তোমালোকে ফাৰ্ষ্টত যিসকলে ষ্টুডেণ্টে লগইন অলৰেডি আগতে ৰেজিষ্টাৰ কৰিছে বা এপ্লাই কৰিছে তেওঁলোকে ইমান দিগদাৰ নাই, কিন্তু যিসকলে ষ্টুডেণ্টে নতুনকৈ এপ্লাই কৰিব সেইসকলে ফাৰ্ষ্টত কি কৰিবা, তোমালোকে ৰেজিষ্টাৰ বুলি এটা আইকন আছে তলৰ ফালে চাবা, ৰেজিষ্টাৰ আইকনটোত গৈ পেলাই তোমালোকে তাতে তোমালোকে ৰোল নাম্বাৰ লাগিব, তোমালোকৰ এটা ভেলিড ফোন নাম্বাৰ লাগিব, কাৰণ OTP আহিব পাৰে, OTP আহে। তাৰপিছত তোমালোকৰ এটা ইমেইল আইডি, যিটো এটা এক্টিভ ইমেইল আইডি এটা, সেইটো তোমালোকে যিটো ইউজ কৰিছা সেইটো ল'বা। তাৰপিছত তোমালোকে পাছৱৰ্ড দিবা। ঠিক আছে, পাছৱৰ্ড দিয়াৰ পিছত তোমালোকৰ ৰেজিষ্টাৰ হ'ব, ৰেজিষ্টাৰ হোৱাৰ পিছত তোমালোকৰ পেজখন খোল খাই আহিব। আৰু তোমালোকৰ এইটো যিটো এক্সাম ডেটটো দিছে সেইটো দিছে তোমালোকৰ খোল খাই আহিব। তাৰপিছত তোমালোকে নিজৰ নিজৰ ডাটাখিনি দি পেলাই তোমালোকে এপ্লাইটো কৰিব লাগিব। আৰু ইয়াতে এটা কথা লিখিছে তেওঁলোকে যে তোমালোকৰ যিটো PRC খন তোমালোকৰ থাকিব লাগিব, তাৰমানে তোমালোকৰ অসমৰ ৰেচিডেণ্ট তেওঁলোক হ'বই লাগিব। যদি অসমৰ বাহিৰৰ হয় তেতিয়াহ'লে এই পৰীক্ষাটোত তেওঁলোকে অৱতীৰ্ণ হ'ব নোৱাৰিব। তাৰ লগতে আৰু এটা খুব ভাল এটা এডভান্টেজ আছে এইবাৰ এইখনৰ এপ্লিকেশ্যনখনত মই দেখা পাইছোঁ, অনলাইন যেতিয়া তোমালোকে এপ্লাই কৰিবা, মাজতে এটা কথা ওলাইছিলে যে আসাম গভৰ্ণমেণ্ট কলেজৰ পৰা যিসকল ষ্টুডেণ্টে পাছ কৰিব তেওঁলোকে কিবা এটা ৰিজাৰ্ভেশ্যন পাব, মাৰ্ক এটা পাব এক্সট্ৰাকৈ, সেই বিষয়ে ইয়াতে উল্লেখ আছে। ইয়াতে লিখিছে যে যিসকল ষ্টুডেণ্টে ক্লাছ 7ৰ পৰা তোমালোকৰ ক্লাছ 10লৈকে গভৰ্ণমেণ্ট স্কুলত আণ্ডাৰ সেৱা, সেৱাৰ আণ্ডাৰত গভৰ্ণমেণ্ট স্কুলত যিসকল ষ্টুডেণ্টে ক্লাছ 7ৰ পৰা 10লৈকে পঢ়া শুনা কৰিছিলে আৰু ক্লাছ 11 আৰু 12 গভৰ্ণমেণ্ট স্কুলত পঢ়িছে, তেওঁলোকে সুধিছে। ইয়াতে ইয়েছ অৰ ন' অপশ্যনটো আছে, যিসকলে ষ্টুডেণ্টে পঢ়িছে তোমালোকে ইয়েছ বুলি দিবা আৰু যিসকলে পঢ়া নাই তেওঁলোকে ন' বুলি দিবা। ইয়েছ ডেফিনেটলি ইয়াতে হয়তো তেওঁলোকে 5% মাৰ্কছ এক্সট্ৰা এটা দিয়াৰ সুবিধা কৰিছে যিহেতু ইয়াতে এই অপশ্যনটো ৰাখিছে তেওঁলোকে, এইটো গভৰ্ণমেণ্ট লেটাৰ নাম্বাৰটো দি দিছে তেওঁলোকে। গতিকে যিসকল ষ্টুডেণ্টে কবাৰ কৈছোঁ ক্লাছ 7ৰ পৰা তোমালোকে ক্লাছ 10লৈকে তোমালোকে সেৱাৰ মিডিয়ামত পঢ়িছা, সেৱাত পঢ়িছা, গভৰ্ণমেণ্ট স্কুলত পঢ়িব লাগিব, প্ৰাইভেটত পঢ়িলে নহ'ব, যি মিডিয়ামতে নহওক কিয় ইংলিছ মিডিয়াম হ'বও পাৰে গভৰ্ণমেণ্ট স্কুল যদি আছে ক'ৰবাত, মুঠতে গভৰ্ণমেণ্ট স্কুলৰ পৰা পাছ কৰা হ'ব লাগিব আপ টু ফ্ৰম ক্লাছ 7 to up to class 10। আৰু ক্লাছ 11-12খন যিকোনো ষ্টেট গভৰ্ণমেণ্ট স্কুল অব্লিক কলেজ অব্লিক প্ৰভিঞ্চিয়েলাইজ কলেজ আণ্ডাৰ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল AHS-ৰ আণ্ডাৰত ক্লাছ 11-12 যদি যিকোনো গভৰ্ণমেণ্ট স্কুলৰ পৰা পঢ়িছে তেতিয়াহ'লে সেইসকল ষ্টুডেণ্টে 5% ৰিজাৰ্ভেশ্যনটো চাগে দিব, তেওঁলোকে ইয়াতে উল্লেখ যিহেতু কৰিছে, গতিকে এইটো এটা খুব ভাল অপৰচুনিটি। NCERTৰ যিখন ক্লাছ 11-12, মই যিকেইটা ভিডিঅ' বনাইছিলোঁ ক্লাছ 11 মই চাইছোঁ কুৱেশ্যন পেপাৰ প্ৰিভিয়াছ ইয়েৰৰ, যিখিনি কুৱেশ্যন মই ক্লাছ 12ৰ যিখিনি ওৱান শ্বট ভিডিঅ' দিছিলোঁ তাত যিখিনি মই টপিক কভাৰ কৰিছিলোঁ কমপ্লিট সেই টপিকখিনিয়েই তোমালোকৰ ইয়াতে আসাম CEEৰ মানে প্ৰিভিয়াছ ইয়েৰত আহিছে, বা ক্লাছ 11ৰ মই যিখিনি মষ্ট প্ৰবেবল কুৱেশ্যনছ দিছোঁ সেইখিনিয়েই তোমালোকৰ মানে সুধিছে প্ৰতিখনতে, উল্টা পুল্টা কি কৰিছে, এবছৰ অহাটো নেক্সট ইয়াৰ ধৰা বেলেগ এটা দিছে, কিন্তু টপিকবোৰ অলমষ্ট একেখিনি বস্তুৱে কভাৰ কৰিছে। চ' খুব বেছি টাফ কুৱেশ্যন পেপাৰ মোৰ চকুত পৰা নাই, গতিকে যিসকল ষ্টুডেণ্টে 11-12টো ভালদৰে পঢ়ি যাবা ধুনীয়াকৈ তোমালোকে মাৰ্ক লৈ পেলাই তোমালোকে পাছ কৰি যাব পাৰিবা। ঠিক আছে, আৰু ইয়াৰ লগত ৰিলেটেড যদি কিবা ইনফৰ্মেশ্যন থাকে বা কিবা আৰু ভাল কিবা এনেকুৱা এক্সামৰ বিষয়ে যদি মই পাৰোঁ মই চেনেলটোত আপলোড কৰিম। চ' যিসকল ষ্টুডেণ্টে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়া আহি থকা ভিডিঅ'বোৰ তোমালোকে সময়মতে পাবলৈ সক্ষম হ'বা। ঠিক আছে, থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং।